নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকক দেখুৱাইছোঁ যে SCERT D.el.ed ফাৰ্ষ্ট ছেমিষ্টাৰৰ যিটো টুৱাৰ্ডছ ছেল্ফ আণ্ডাৰষ্টেণ্ডিং আছে ছেমিনাৰ প্ৰেজেণ্টেশ্যনৰ ইয়াৰ বিষয়ে মই ভিডিঅ' বনাবলৈ গৈ আছোঁ। ইয়াৰ আগতে ভিডিঅ' বনোৱা হৈছে ইয়াৰ ওপৰত, কিন্তু সেই ভিডিঅ'খন ক্লিয়াৰলি চাব পৰা নাযায়, মানে অলপ মিষ্টেক হৈছে। সেইকাৰণে ভিডিঅ'টো আকৌ এবাৰ বনাবলৈ মোক বহুতে কৈছে, সেইকাৰণে মই আকৌ এবাৰ ভিডিঅ'টো আপোনালোকক দেখুৱাই আছোঁ কেনেকৈ আপোনালোকে সেই ছেমিনাৰ প্ৰেজেণ্টেশ্যনটো লিখিব। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। কিন্তু ইয়াৰ লগতে আৰু এটা কথা ক'ব বিচাৰিছোঁ, যদি কোনোবাই মোৰ চেনেলটোলৈ নতুন ভিজিট কৰিছে তেনেহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনখন ক্লিক কৰি ৰাখিব। তেন্তে প্ৰেজেণ্টেশ্যনৰ যিটো ছেমিনাৰ প্ৰেজেণ্টেশ্যনৰ ইয়াৰ চাওক, টুৱাৰ্ডছ ছেল্ফ আণ্ডাৰষ্টেণ্ডিং পেপাৰ আছিল S2.4 S2.4 যিটো আছিল সেইটো। এতিয়া চাওক টপিকটো কি টপিক ইয়াতে মই দেখুৱাইছোঁ। এই টপিকটো মই দেখুৱাইছোঁ ইয়াতে দেখাইছোঁ যে 2 নম্বৰটো দেখাইছোঁ যে ৰোল এণ্ড ৰেছপনচিবিলিটি অফ এ টিচাৰ ইন প্ৰেজেণ্ট ডে কণ্টেক্সট। এই টপিকটো মই লিখিছোঁ। এই টপিকটো তাৰ পিছত লিখিছোঁ আৰু এটা যে ইয়াতে কণ্ট্ৰিবিউশ্যন, এইটো লিখিছোঁ কণ্ট্ৰিবিউশ্যন অফ এ গ্ৰেট স্পিৰিচুৱেল লিডাৰ অৰ ফিলচফাৰ টুৱাৰ্ডছ ছ'চিয়েল এনভাইৰনমেণ্ট, এইটো লিখিছোঁ। এই দুয়োটাই ইয়াতে দেখুৱাইছে, কাৰণ ইয়াৰ পৰা যিকোনো এটাহে লিখিব লাগে। কিছুমানে কৈছে যে কি আছিল কোৱালিটি অফ লিডাৰ, এইবিলাক লিখিবলৈ কৈছে, কিন্তু মই জাষ্ট লিখিছোঁ এইটো, এই দুটা লিখিছোঁ। এই দুটাৰ বিষয়ে মই এতিয়া ভিডিঅ'বিলাক দেখাই আছোঁ। চ' কেনেদৰে লিখিছোঁ মই। প্ৰথম পেজটো আছে ছেমিনাৰ প্ৰেজেণ্টেশ্যন। ইয়াতে ছেমিনাৰ প্ৰেজেণ্টেশ্যনটো কি লিখিছোঁ। দ্বিতীয়খন পেজত কণ্টেণ্টছ আছে। কণ্টেণ্টছত মই কি লিখিছোঁ চোৱা। কণ্টেণ্টছত পৰিচয় অৰ্থাৎ ইণ্ট্ৰডাকশ্যন দিছোঁ, স্কুলৰ প্ৰতি শিক্ষকৰ কৰ্তব্য আৰু দায়িত্ব সেইবিলাক লিখিছোঁ। সমাজৰ প্ৰতি শিক্ষকৰ দায়িত্ব আৰু কৰ্তব্য, বৰ্তমান সময়ত শিক্ষকৰ ভূমিকা কি, তাৰপিছত কনক্লুজন লিখিছোঁ। তাৰপিছত আহিছে একনলেজমেণ্ট। একনলেজমেণ্টত কি লিখিছোঁ এইখিনি তোমালোকে স্ক্ৰীনশ্বট মাৰি ল'বা। এইখিনি স্ক্ৰীনশ্বট মাৰি ল'বা তোমালোকে। তাৰপিছত আহিছে ইন্ট্ৰডাকশ্যন। তাৰপিছত লিখিছোঁ মই স্কুলৰ প্ৰতি শিক্ষকৰ দায়িত্ব আৰু কৰ্তব্য, ইয়াতে লিখিছোঁ। তাৰপিছত লিখিছোঁ এইবিলাক নেক্সট পেজত। তিনি নম্বৰ লিখোঁ সমাজৰ প্ৰতি শিক্ষকৰ দায়িত্ব কেনেকুৱা আছে, এইটো সমাজৰ প্ৰতি শিক্ষকৰ দায়িত্ব কেনেকুৱা, এইটো লিখিছোঁ। এইবিলাক টপিক ৱাইজ পইণ্ট ৱাইজ বনোৱাই দিয়া হৈছে। তাৰপিছত সমাজৰ বৰ্তমান সময়ত শিক্ষকৰ ভূমিকা, এইটো তাৰপিছত লিখিছোঁ মই বৰ্তমান সময়ত শিক্ষকৰ ভূমিকা, আকৌ দুবাৰ দেখুওৱা হৈছে। এইবিলাক কনক্লুজনটো কি আছিল, কনক্লুজনটো ইয়াতে স্ক্ৰীনশ্বট মাৰি ল'বা। তাৰপিছত আছে নেক্সট পেজতো আছে ছেমিনাৰ পেপাৰ আৰু এটা টপিক আছিল, সেইটো আছিল যে কণ্ট্ৰিবিউশ্যন অফ এ গ্ৰেট স্পিৰিচুৱেল লিডাৰ। এই টপিকটো এইখন টপিক। এইটো লিখিছোঁ কণ্টেণ্টছ লিখিছোঁ ইয়াতে। একনলেজমেণ্ট, ইয়াতে লিখিছোঁ যে সামাজিক বিকাশৰ ক্ষেত্ৰত এজন মহান আধ্যাত্মিক নেতা বা দাৰ্শনিকৰ অৱদান। মই লিখিছোঁ কি যে কণ্ট্ৰিবিউশ্যন অফ এ গ্ৰেট স্পিৰিচুৱেল লিডাৰ অৰ ফিলচফাৰ টুৱাৰ্ডছ ছেল্ফ এণ্ড ছ'চিয়েল ডেভেলপমেণ্ট। এইটোৰ বিষয়ে লিখিছোঁ মই আধ্যাত্মিক দাৰ্শনিক হিচাপে মই শংকৰদেৱৰ কথা ইয়াত লিখিছোঁ। তোমালোকে স্ক্ৰীনশ্বট মাৰি ল'বা। তাৰপিছত লিখিছোঁ মই
শংকৰদেৱৰ বাল্যকালৰ বিষয়ে লিখিছোঁ ইয়াতে। ইয়াতে লিখিছোঁ শংকৰদেৱৰ বাল্যকালৰ বিষয়ে লিখিছোঁ। তাৰপিছত এতিয়া বৈবাহিক জীৱন লিখিছোঁ ইয়াতে। নেক্সট পেজত লিখিছোঁ শংকৰদেৱৰ সাহিত্যিক অৱদান ইয়াতে লিখিছোঁ। ইয়াতে লিখিছোঁ মই লিখনিৰ মূল উদ্দেশ্য, এই লিখনিটোৰ মূল উদ্দেশ্য কি ইয়াতে লিখিছোঁ। তাৰপিছত লিখিছোঁ মই আধ্যাত্মিক নেতাৰ উদ্দেশ্য কিছুমান, এইটো উদ্দেশ্য লিখিছোঁ ইয়াতে। ইয়াতে লিখিছোঁ মই উদ্দেশ্যখিনি ইয়াতে লিখিছোঁ। তাৰপিছত লিখিছোঁ কনক্লুজন। চ' ভিডিঅ'টো এইখিনিয়ে। আগতে যিহেতু ভিডিঅ'টো বনোৱা আছে সেইকাৰণে মই বেছি দীঘলীয়া কৰা নাই। চ' চাই থকাৰ বাবে ধন্যবাদ থাকিল। থেংক ইউ ফৰ ৱাটছ।